actually kono dukh nai muketa opohoktiye porichalito korisile tumi tu janai moi kiman sahos sorol nomro bhadra omaik horulora hebu sai jodi dile heten tene hole moi na pai sei na pabologia bilake na pale heten kagoj potro bilake asol kotha buisia ki korim boli bhabise hunkale thik korok ji hoy hobo toy dekhon ghokhona korisili bawa khurjudoy hoar age age তই মোক দেউতা পদৰ পৰা বৰখাস্ত কৰিবি অ হেতু কৰিলো ৰাতি এতিয়া জাস্ট সাইনটো কৰিবলৈ আছ আরে বৰমনি দেখোন মোৰ ঘৰত আজি মোৰ কি খুব ভাগ্য ও বোৱানি ঘৰ নাই নহয় জানো হে কানে তই ইমখা কৰিব খুজিছা কি কৰিছ কি কৰা দেখিলে তই কি মা ভুল কৰিছা তই বৰানি খং কৰি থাকা মাৰি থাকা হে কানে বৰানি আহা নাই হয় নে মই মতা মানুহ নহয় সেইকাৰণে সকলো দুখ মোৰ বৰানীৰ একো দুখ নাই হেৰি বৰ্মণি আজিলৈকে মই বৰানীক টু শব্দ এটা কৈ পোৱা নাই ক'ত গম পাব চকুত নাৰী স্বাধীনতাৰ সেই চশমাযোৰ পিন্ধি আছে নহয় তাৰমানে তই ডাইভৰ্চ দিয়াটো ফাইনেল অঁ ফাইনেল আছে গৰু নেবাই ভাল থকাতকৈ নথকাই ভাল তাৰমানে তই বৰানীক গুৰু বুলি ক'লি তোৰ লগত কথা পতাতকে নপতাই ভাল ময়ো ব্ৰহ্মণী হয় তই কেনেকা ডাইভৰ্চ দিয়া ময়ো চাই ল'ম আচলতে তোৰ এই বয়সত আৰু এটা মাইকী বিয়া পতাৰ মন সেইকাৰণে তই বৰানীক ডাইভৰ্চ দিব খুজিছা হয় নে সেইটোহে বুজিলে ঠিক আছে কাৰ কিমান চোৰ আছে সময়ত দেখা যাব মোৰ এতিয়া ভাত বনাব লগা আছে যাব আপোনালোকেতো মোক ভাত বনাই নিদিয়ে তই কিন্তু বহুত বেয়া কাম কৰিছা সেই শইকীয়া নিদিয়া তোৰ মাথাটো বেয়া কৰি দিছি যাওঁ তুমি একেবাৰে যাম বুলিয়ে ওলাই আহিলা নেকি হয় একেবাৰে ওলাই আহিলো তাৰমানে অফিচৰ কামটো হলে চিধা ঘৰলৈকে যামগে ঘৰতো বহুত কাম আছে তোমাৰ দেউতাৰে কৈছিলে তুমি বোলে অকল খেতিতেই লাগি থাকা নহ'লেনো কি কৰিব বহুত বছৰ চাকৰি পাম পাম বুলি থাকোঁতেই গ'ল শেষত আৰু খেতি কৰাটোৱে উচিত সিদ্ধান্ত বুলিয়ে ভাবিলোঁ নাই নাই ভাল কাম কৰিছে অসমত যে খেতি কৰিও জীৱন নিৰ্বাহ কৰিব পাৰি বহুতে এই কথাটো নাভাবেই জীৱিকা হয়নে নহয় নাজানো চলি আছোঁ আৰু বানপানী আৰু খৰাঙৰ বিৰুদ্ধেও যুদ্ধ কৰিব লগা হয় বহুতৰ আকৌ কথাও শুনিব লগা হয় মাষ্টৰৰ পুতেকে খেতি কৰে এৰা বেছিভাগে বিচৰাৰ নিচিনাকৈ তুমি সহজতে ধন নঘটা যে ভালেই হৈছে দিয়া লাগি থাকা এৰি নিদিবা আৰে স্বাধীন চিন্তা স্বাধীন কৰ্ম হয় আচ্ছা হে মই যাওঁ নেকি তেখেতৰ হ'লনে মানে কামবোৰ কেনেকৈ কৰিব লাগিব তেখেতে দেখুৱাই দিলেহে গম পাম অঁ ঠিকেই সি ওলাইছে বেছি সময় নলগে আৰু আৰু এটা কথা দেউতাৰাই তোমাৰ চিঠি এখন দিছে তেওঁক মই ফোনত জনাম বুলি ক'বা অৱশ্যে হোৱা হ'লে মই আটাইতকৈ সুখী হ'লোহেঁতেন কিন্তু ল'ৰাৰ কথা দিয়াচোন জোৰো কৰিব নোৱাৰোঁ বেয়া পাবলৈ মানা কৰিবা হ'ব কম বাৰু আৰু এটা কথা তুমি অফিচলৈ গৈ বৰ বেছি হুলস্থুল নকৰিবা ল' এণ্ড অৰ্ডাৰৰ কথা আছে বিপদত পৰিব পাৰা চাবা এটা কথা বুজিছা ধাৰেৰে নাকাটি গাদিৰেও কিবা কৰিব পাৰি মই কি কৈছোঁ বুজিছা চাগে দুখ কিন্তু সমানেই পায় বাৰু তুমি পাহা মই মুনক পঠিয়াই দিছোঁ হাৰা ই ওলালনে পৱন কিন্তু ৰৈ আছে ইয়াৰ লগতে বোলে যাব আৰু পৱন বাহিৰে বাহিৰে ঘৰলৈকে যাব ময়ো আকাৰে ইংগিতে ন বুলি কৈছো বুলি কেলে গলে ন এবাৰ ভালকে চাই চিতি ল'ব লাগিছিলে তুমিয়ে আৰু ফটোখন চায়ে মুখখন এঙাই দিলা সিও গাঁৱৰ ছোৱালী বুলি নাচালেই গতিকে ন বুলি নকৈ কি বুলি ক'ম নহয় মানে গোটেই জীৱনৰ কথা পটক কি আছ বুলি কৈ দিব নোৱাৰি নহয় মানে ফটোখন মই চাইছিলো খুব ধুনীয়া নহ'লেও বৰ এটা বেয়াও নহয় অৰা তুমিতো তেনেকৈ কোৱা নাছিলা একো গুৰুত্বই দিয়া নাই নহয় চাইছো নহয় কিন্তু ছোৱালীজনী বেয়া লগা নাই পটককৈ আকৌ হয় বুলি কৈ দিবলৈও দিগদাৰ নহয় আৰু বহুত কথা আছে ফটোত দেখা আৰু এনেই দেখাৰ মাজত বহুত পাৰ্থক্য আছে
মেকআপ চেকআপ লৈ একেবাৰে অপেশ্বৰী যদি হৈ পেলাই ফটোখন তুলিব পিছত দেখিবা হাই লাখ জোখিনি মাইকী মানুহ হয় তুমি তেনেকৈ কৈছা মই মাইকী মানুহৰ কথা কোৱা নাই নহয় এই ফটো তোলা ছোৱালীবিলাকৰ কথাহে কৈছো আ সেইবোৰ বাদ দিয়া মই কিন্তু ন বুলি কৈছোঁ এতিয়া নিজে যি কৰা কৰি থাকিবা আৰু তোমাৰ পছন্দ হলেই নহ'ব নহয় তোমাৰ ল'ৰাই দেখোন ফটোখন চাবলৈ বিচৰা নাই গাঁৱলীয়া ভুচুং পহু বুলি হাঁহিছে হেৰি বৰ বেছি গাঁৱলীয়া নেকি অহ আগতে গাঁৱৰ দৰে আছিলে কিন্তু এতিয়া তোমাৰ বোলে দোকান পোহাৰ ঘৰ চৰ হৈ পেলাই একেবাৰে টাউনেই হ'ল ৰাস্তাও পকা আৰা ঘৰখনো বেয়া নহয় বুজিছা নাই শিক্ষকৰ ছোৱালী বিচাৰিছিলোঁ শিক্ষকৰ ছোৱালীয়ে পাইছিলোঁ আচ্ছা এই হৰি হৰি বাবাৰ বিধানৰ ফল বুলি ধৰিব নোৱাৰি নেকি অৱশ্যে সেইটো হয় মোনে বিচাৰি এতিয়া কি কয় হাৰা তোমালোকৰ এই মাক পুতেকৰ মাজত মই নোসোমাওঁ দেই যি ডিচিশ্যন হয় মোক ক'বা কাৰণ মইতো য়েছ কৰিব লাগিব না ফটোখন ঘূৰাই দিলে নে আপুনি নাই দিয়া মোনৰ ৰুমতে থৈ আহিছো তাক এবাৰ ভালকৈ দেখুৱাই ল'ব লাগিব আৰু এটা কথা আপুনি ছোৱালী চোৱাৰ অজুহাতত এলেংমৰালৈ অহা যোৱা কৰি থাকিব নোৱাৰিব বিয়া হ'লেও বিয়ৈৰ ঘৰলৈ অহা যোৱা কৰিব নোৱাৰিব এতিয়াই কিন্তু কৈ থ'লো ৰাম কথাবোৰ ফাইনেল কৰা চে পৱনক মই নো বুলি কৈ দিলোঁ নহয় সি যদি ঘৰত গৈ কথাটো কৈ দিয়ে বৰ বেয়া কথা হ'ব নহয় বুইছা টেট পাছ কৰা ছোৱালী কোনোবা এদিন নহয় এদিন চাকৰি পাবই দৰাৰ অভাৱ কেতিয়াও নহয় বুইছা আমি এফালে গুণা কথা কৰি থাকোঁতে সিফালে কাম শেষেই হ'ব আপুনি এটা কাম কৰক দেউতাকলৈ ফোন এটা কৰি দিয়ক অকল ফটোখন চালে নহ'ব নহয় আমাক দুদিন সময় দিয়ক ঘৰ চাব লাগিব আৰু বহুত কিবা কিবি চাব লাগিবতো এটা কাম কৰোঁ নেকি মই নহ'লে গৈ দিওঁ নেকি কাইলৈ কোনো দৰকাৰ নাই খবৰদাৰ আপুনি যাব নোৱাৰে আপুনি গৈ ক'ত কি চাব মই নাজানো বুলি ভাবিছে হা মই যাম আৰু মোন যাব হ'ব গম পালে নহয় যাওক এতিয়া ফোন এটা কৰি দিয়কগৈ যাওক যাওক এৰা ছোৱালীজনী মোনৰ লগত কিন্তু ভাল মিলিলেহেঁতেন এতিয়া মোনে পচন্দ কৰাৰ ওপৰতে কথা আৰু হেৰি এটা কথা কওকচোন সিদিনা মোৰ লগত হুলস্থুল কৰাৰ নিচিনা তাৰমানে আপুনি কথাবোৰ ধৰিয়ে আছে নাই নাই ধৰি থকা নাই মানে ভয়হে লাগে আপুনি যিহে ৰুদ্ৰমূৰ্তি ধাৰণ কৰে কি কৰিব পটককৈ খংটো উঠি যায় দিনটো কোৰ কটাৰী ধৰি থাকোঁ যে লোহাৰ লগত সহবাস কৰোঁতে কৰোঁতে কাৰোবাৰবোৰ কিবা কঠোৰ হৈ গৈছে সৰুকৈ হুলস্থুল এটা কৰিলে মই বেয়া নাপাওঁ কৰিব এনেও মানুহবোৰক সি হাৰাশাস্তি কৰি মাৰিছে পইচা নহ'লে একো কামেই কৰিব নোখোজে আপোনাৰ সেইদিনা ভাগ্য বেয়া আছিল সিজনৰ ভাল নহ'লে কি কৰিলোহেঁতেন ঠিক নাই কাপোৰ কানি খোলাই পঠিয়ালোহেঁতেন হেৰি কৰিব মানে হুলস্থুল বেছি নকৰিব কিন্তু ভয় খুৱাব নাই নাই আজি বেলেগ এটাহে চিন্তা কৰিছোঁ আপোনাৰ দেউতাই বৰ ভাল কথা এটা কৈ পঠিয়াইছে ধাৰেৰে নাকাটি গাদীৰেও কাটিব পাৰি চাই থাকক মই কি কৰোঁ এটা কাম কৰোঁ আপুনি অলপ আগবাঢ়ক মই অলপ দেৰিকৈ যাম নহ'লে মোৰ লগত আৰু খোটখাট লাগিয়ে থাকে নহয় তেওঁৰ মই আপোনাক লগাই দিয়া বুলি ভাবিব ফাইলৰ কামবোৰ মইতো বাকী অফিচবোৰ চিনি নাপাওঁ সেইবোৰ আপুনি চিন্তা কৰিব নালাগে মই আছোঁ নহয় আপুনি খালি বুঢ়াই যাতে এটা ভাল ভয় খায় সেইটো চাব চাব না বুঢ়াই এইবাৰ পৰা পইচা বিচাৰিবলৈ দহবাৰ ফুৰিব লাগিব আচ্ছা সেইজন আহিছে নে নাই আহিছে চাগে এনেও কালি মই ভালকৈ কামবোৰ কৰি থৈছোঁতো ভয়তে সোনকালে আহিবই আচ্ছা ঠিক আছে মই গৈ থাকোঁ এই ৰ'ব ৰ'ব খালি অলপ চাব আৰু বেছি যাতে হুলস্থুল নহয় নহ'লে আৰু পুলিচ চুলিচৰ জেং হৈ গ'লে বেয়া লাগেতো সেইটো হয় আৰু যদি তেনেকুৱা কৰে তাৰ মূৰটো মই তাতে ভাঙি পাওঁ কামটো হৈ গ'লে হ'ল আৰু দেই বুজিনো কিয় নাপায় মই ডাঙৰ ঘটনা হ'ব একো ডাঙৰ কথা নহয় টেনচন কিয় লৈছে লওক না তেৰি কিনো কৰে হে চলটো হেৰা বেৰাৰো কাম আছে আমি কিবা হে কষ্ট কৰি ফাইলৰ কামগিলাখন কৰি দিওঁ তাতে মানুহে আমাক অলপ মমত কৰি পইচা দে তাতে মানুহ চকু কোনেও চাই থকা নাই আপুনি লওকচোন ঘৰত আছানা নাই ঐ চি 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 এই বয়সত বিয়াৰ কথা ভাবে নাই নাই ইটো হবা দিবা নৰং বৰানীয়ে আমাৰ লগতে থাকে কাকুতি আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ মিন্ট্ৰা দ্য ৰোড ষ্টাৰ ইণ্ডিগো পেইণ্টছ ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ হকিন্ছ নাইল শ্বেম্পু ৰূপা ফ্ৰণ্ট লাইন ইয়াৰ আৰাম কা মামলা হে অব পাইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ্ত
65 rupees ke Anchor White toothpaste ke saath Doritos Dynashop SBI Life Pulse Candy Lia Agarbatti Unibig Cookies Try new best ever complant for twice x growth Cycle Agarbatti Quaker Oats Fuel for the real feed Officer Choice Nestle Maggie Airtel Postpaid Promise Aru Kala Heat কৃষ্ণ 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 ই বেটা আজি অফিসক অহাই নাই ভালেই হৈছি দে ময়ো অফিসক দেরিকে আহাতো বন্ধ কৰিব লাগিব কাকতিৰ বেটা কম বস্তু নহয় খালি কেনকে ফাইলৰ কামখিনি হোৱা কৰলা ভাববাই নল্লো সিয়াৰ লগত আৰু সেই ফেফেৰিয় পাতবা দৰি নহয় অ সি বোলে সেই ডক্টৰ ছাৰৰ একেবাৰে খাচ মানুহ হ'ব ৰ ময়ো পাত্ৰ হয় চাই থাকোঁ চাই থাকোঁ কি হয় দেখা যাক ছাৰ সোমাব পাৰোঁনে ছাৰ কাম এটা আছিলে কাম কৰি আছোঁ দেখা নাই ঐ পিছতে ভিজা কি কৰি আছে ফাইলহে চাই আছে এতিয়া তই মোক ইথান কাম শিকাব আহিছা ভালকৈ শিকালোহেঁতেন খালি বেলেগকৈ শিকাব লাগে ঐ মুখৰ ভিতৰত কি পাব লাগছে অ' নাই নাই একো নাই ছাৰ অলপ দৰকাৰী কাম আছে প্লিজ কৰি দিয়ক অঁ হ'ব বৌ কি কাম কাম মানে পেঞ্চনৰ কাম এটা আছিল আজি বহুত দিন হৈ গ'ল টকা 10,000 বিচাৰিছিল 10,000 আনছে নেকি দিয়া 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 কিন্তু মোৰ ফাইলটো ফাইলৰ কথা আমি কিয় চিন্তা কৰিব লাগে আহাতে পইচা দিয়া আহাতে ফাইলটো লৈ যাবি হয় নেকি অঁ ৰ'ব আমি কিবা হে কষ্ট কৰি ফাইলৰ কামগিলাখন কৰি দিওঁ তাতে মানুহে আমাক অলপ মমত কৰি পইচা দে তাতে মানুহ চকু কোনেও চাই থকা নাই আপুনি লওক চোন এখন চেলফি লৈ লওঁ স্মাইল প্লিজ কিনো কৰিব লাগছে আজিকালি চেলফি উঠোৱাৰ যুগ যে ফেচবুকত আপডেট দিব লাগিবতো হ'ৰা তাৰমানে তুমি কিবা খেলি মেলি কৰবা নেকি না তোমাৰ কিন্তু ফাইল এই অফিচতে পচি থাকিব জিন্দগী নিমান উৰবি মোৰ ফাইলৰ কাম অলৰেডি হৈ গৈছে কালি মোন কাকতিয়ে কালিয়েই ফাইলৰ কাম কৰি থৈ দিছে তেতিয়াহ'লে তুমি মোক বিপদত পেলাব খুজিছা হেৰা নালগে তোমাৰ পইচা লৈ যা নাই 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 ফটোখন মই ফেচবুকত দিবই লাগিব খবৰটো লগে লগে নিউজ চেনেলে পাব নিউজ চেনেলৰ পৰা মন্ত্ৰীয়ে পাব তাৰপিছত তদন্ত হ'ব আৰু আপোনাৰ চাকৰি যোৱাটো খাটাং কাৰণ প্ৰমাণ হিচাপে ফটোখন মোৰ লগত আছে তুমি মোৰ লগত কিবা দুশ্মনী কৰিছা আৰে মোৰ দেউতা এই অফিচলৈ আহোঁতে আহোঁতে চেণ্ডেল ক্ষয় গৈছিল 1,000-2,000 টকাকে কিমান টকা দিলে তাৰ কোনো হিচাপ নাই এতিয়া মই কি বদলা নলম অকণমান ৰ'ব মই ফেচবুকত আপডেট দি লওঁ অ' বা বাপা অ' তই মোৰ দাহৰা পাতৰ লগৰে হবি মোৰ চাকৰিটো গেলি সেহাত অৰাইগিলাখান সুখে মৰব খাবা নাপে মৰব অ' বা চাও তোৰ যিমান খৰচ হৈছি মই অৰাকগিলাখান পইচা উল্টি দিম খালি মোৰ চাকৰিটো দিয়ক হ'ব বাৰু মই ফেচবুকত ফটোখন নিদিওঁ মোৰ হাততেই থাকিব ফটোখন কিন্তু মই মাজে মাজে আহি থাকিম আৰু যদি কিবা খবৰ পাওঁ তেন্তে আপুনি চিন্তা কৰিব নালাগে মোৰ ঘৰ ইয়াত নহয় এলেংমৰাত মই আপোনাৰ চকীদাৰী কৰি নাথাকোঁ আহিছোঁ অ' যোৱাৰ আগতে কথা এটা কৈ যাওঁ এই খামটো খালি কাকুতি হাই কাকুতি কাকুতি হাই কাকুতিনি হাই ঘৰত আছানা নাই হয় চি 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 এই বয়সত বিয়াৰ কথা ভাবে নাই নাই ইটো হবা দিবা নৰং বৰানী আমাৰ লগতে থাকে কাকুতি হাই কাকুতি
কাকতে নাই হে কি হইছে করবা জুই লাগিছে না অন্য কিবা হইছে হাই তন্ড লগন মোর বহুত কথা আছে হয় নেকি তেনে হলে আহক মোর হ্যাঁ ড্রয়িং বলই আসলতে কি নু হইছে মই বড়ার পা শুনি লম এনে গো উড়িয়া খবর গুরুত্ব দি লাভ নাই বুঝেন নাই বহক কত জুই লাগা নাই আরে ব্রাহ্মণী আপনি সদায় সদায় খবর এটা লৈ আহিব এনেকে শিয়র বাখর করিব আরে ভাই আরামসে আহক আরামসে বহক আরামসে শুধক কাকুতি আছে না কাকুতি এনে আছে না কেহে ভাল মানুষের কথা তই মগলে সন্দিবা না লাগে তোর লগত কথা পাতি লাভ নাই মাইকী মানুষের লগত কথা পাতিম কাকুতিনিক মাত ও তার মানে মাইকী মানুষের কথা হালা শুনি যা আরে ব্রাহ্মণী আইছে কিবা হট নিউজ লৈ আইছে ও হট নিউজে বড়াই বড়ানিক ডাইভোর্স দিবা খুঁজিছে আর নতুনকে বিয়া পাতিব খুঁজিছে সুন্দর কে মানে কি খেল আপনি কত শুনিলে কোনে কলে হে আপনার হেই আপনি তাত বহকসুন এই ইয়াতে বহক ইয়ার পৰা কলো ব্রহ্মণীয়ে শুনে তুমিও নহয় কথাটো সিরিয়াস ও সিরিয়াস আমার লগর বরানি বড়াই ডাইভোর্স দিব খুঁজিছে কি কথাটো তো আমাক কেতিয়াও কোয়া নাই ও পিছে বরানি ঘৰৰ পৰা অহা নাই কাৰণে দপদপাই থাকে কিন্তু তেনেকেতো একো কোয়া নাই হেৰি আপনার কিবা কইছিলে নেকি নাই তো মুক্ত কোয়া নাই আরে ব্রহ্মণী আপনি করবার এনে শুনি আইলে নাকি কি এনে শুনিল মই সৈকিয়া নে কংতে ময় এনে কোয়া বলি ভাবিছিল যেতিয়া বড়া খুঁধিলাম বড়াই মোক চ্যালেঞ্জ দিছি কি বেলে ডাইভোর্স দিবই কি কলা কর ইতিয়া হ্যাঁ এটা তো বড় বেয়া কথা হল হেই শুনিছে নাই কথাবুর বড়ার সাহস কিন্তু মানিছে বাহ কি বোল ডিসিশন হেরি কি কইছ আপনি কি বোল ডিসিশন হ্যাঁ বরানি মাকৰ ঘৰত থাকোতে এনেকে একপক্ষকে ডিসিশন ললে হেতু বোল ডিসিশন বুলি নকয় নহয় বরানির মুখৰ আগত কক তেতিয়া সাম হেৰা বরানি ঘৰৰ পৰা নহা কাৰণেই এই সমস্যাৰ উদ্ভৱ হৈছে আরে তার মন গিলে আহিব পাৰে নাহিব পাৰে আমাৰ মহিলা খুবৰ স্বাধীনতা নাই নেকি আছে কিয় নাথাকিব হেৰি বিয়াৰ পিছত গিৰিয়েক ঘৈণীয়েক একেলগে থাকে সুখে দুখে ভালে বেয়াই আজীৱন একেলগে থকাটোৱেই হৈছে বিবাহৰ নিয়ম যদি বড়াই বড়ানি কেৰি গাঁৱৰ ঘৰত থাকিলেহেঁতেন মাটি থাকিলে নাহিলেহেঁতেন তেতিয়া এ হ'ব বড়াৰ ফালে যুক্তি দিব নালাগে মই জানো নহয় এই মতা মানুহবিলাকে নহয় ঘৈণীয়েকবিলাকক মনে প্ৰাণে এৰু এৰুকে থাকে জানো সুবিধা নাপায় কাৰণেহে হয় নেকি ঠিক আছে মই মাত নামাতো বড়াৰ লগত কথা পাতিম আচলতে কিনো হৈছে মই বড়াৰ পৰা শুনি লম এনেকৈ উৰি অহা খবৰক গুৰুত্ব দি লাভ নাই বুজিছেন নাই পাতা কিমান মন্ত্ৰণা যন্ত্ৰণা মন্ত্ৰণা কৰা কৰি থকা মই বাহিৰতে আছিলোঁ হেৰি মতা মানুহবোৰ এনেকুৱাই বুজিছে নাই তাকে একদম এই বৰাক বৰাক মই নাজানো বুলি ভাবিছো এই বয়সত এইটো বয়সত একদম ডিঙি মুচৰি পেলাম নাম নাজানো আৰু বৰানীৰ কাৰণে দুখ নালাগিব না আমাৰ ওৱাই আইঅ দেহি বৰানীজনী বেয়াও লাগে পায় তাকেতো সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স একটিভ প্লাস মিন্ট্রা দ্য রোড স্টার ইন্ডিগো পেইন্টস ডট প্রুফ অ্যান্ড ওয়াটার প্রুফ হকিন্স নাইল শ্যাম্পু রূপা ফ্রন্টলাইন ইয়ে আরাম কা মামলা হ্যায় অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ টোরিটস ডাইনাশোক এসবিআই লাইফ পালস ক্যান্ডি লিয়া আগরবত্তি ইউনিবিক কুকিজ ট্রাই নিউ বেস্ট এভার কমপ্লান ফর টুয়াইস এক্স গ্রোথ সাইকেল আগরবত্তি কুইকার রোডস ফুয়েল ফর দ্য রিয়েল ফিট অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালাহি।